শুনা পৰিচিত যেন কথাত পৰে কৃষ্ণক নিৰেখি নাৰী সবে আচৈ চৰিয়া গৃহয় পৰে যেন চাম পদ্মপুষ নেত্ৰভম ভৰি প্ৰিয়তে মনত মিলৈ দেহি দেহি অঙে কৈয়া দৃষ্টি পুৰুষ তাতে লাগৈ যেন ধ্যান অমৃত পৰিয়া যেন জোৰায়া হৈ তনু মন দিয় প্ৰাণ মথুৰাৰ নাৰী কিনো ভাগ্যোদয় মিলিলে কমহাভাগ দেৱৰ দুৰ্লভ যিটো প্ৰাণ কৃষ্ণ হাততে পাইলে পথে চলি যান্ত গজগতি লীলায় ৰাম মাধৱ সমস্ত নাৰীৰ মন নয়নৰ বঢ়ায়া মহা অখিত বয়ন হৃদয় নয়নে তাকে কৃষ্ণে চাখে আখংগাৰ মন কোমল নয়ন কৰিলা হৰিয়ে যাৰ ৰূপ গুণ বিক্ৰম কথা শ্ৰৱণে আছিলো শুনি এনয় কৃষ্ণক প্ৰত্যক্ষে দেখয় নয়ন ভৰিয়া পুনি কৃষ্ণক কটাকে অমিত হিংসিৰ পাইলা ভগে মহামান নয়নৰ কোঠে আনন্দ মূৰ্তিক হৃদয়ে কৰিল পৰমতে মত মনে আলিঙিল আনন্দে দবিলচিত নেত্ৰৰ লোটক ধাৰে বহি যায় তনু ভৈল ৰোমাঞ্চিত কৃষ্ণৰ নিমিতে যতে আছিল মনত তাপ শৰণ পংকজে বুজিলে কমনে তেজিয়া মনে কটু ক্ষণ মানে আছিলে কচিন্তি চৰণত চিত্ত দিয়া কৃষ্ণ দৰ্শনে মিলৈ মহোৎসৱ আনন্দে নধৰো প্ৰীতি প্ৰফুল্ল মুখ পদ্ম হৈল মথুৰা নাগৰী যত অঞ্জলি ভৰিয়া কুকুম হৰিষে কৃষ্ণ ধীৰ অন্য নাৰী সম্বুধি কহয় ৰাম মাধৱ চাই গোপী সম ভাগ্য অতিয়াৰ তিনি লোকত নাই
চুধাৰু সুন্দৰ বদন পংকজ পদ্মক দেখে নিত্ৰে নেত্ৰ মধুৰ অধৰা উদ্ধাৰ কপিও কৃষ্ণক কৰোই আলা এহি পাদ পৰ্ব তনক অৰ্পিয়া এৰাই ল সংসাৰ ক্ষণে কণ পাইলে প্ৰেমে উপজয় অনুৰাগে গাঁৱৈ গুণ সাৰ্থক জনম লভিলে কবুতি সখী হব শুন সম্ভাষণ কৰোই নাৰী গণ আনন্দে কৃষ্ণক চাই গজগতি লয়লাতে চলি ৰঙে যন্ত্ৰ যদুৰাই দধি দুবাক্যত নানা উপায়ন কুমকুমে চন্দন গন্ধে পদূলি পদূলি দ্বিজগণে পূজয় কৃষ্ণক মহাপ্ৰগণ অধ্যায় ছবি ৰজকবৰ এহি মতে ৰাম হৰি চলি যান্ত লীলা কৰি লোকৰ বঢ়ায়া মনোৰাগ জীৱ ধোৱা বছলৈ ৰাজাক যোগাই বেনেই পথ ধোবা পাইলা কৃষ্ণে অপৰি হাক পুজিলা চাপিয়া পাপ কৰি উগজ বেদান্ত পুৰ মূৰ নিশ্চয় ভূমি আখি কোনে ক্ৰোধ কৰি ধোৱা মাধৱক ভুলৈ বালি চক্ষু পকাই তেৰ কৰি চাই কিনো তোৰা প্ৰজাতি বনবাসী মূৰমতি মনি মৰিবাকো লাগি শংকা নাই পিন্ধিবাক বিলাস ৰাজাৰ বচক নতুৰা পৰম পামৰ হেনয়ৰ পাইলে দণ্ডতে ধৰি পলাই কৈৰ নানা গৰ্বগানী দৈব কি নন্দনে অধমধু বাকয় সংসাৰ ৰূপে শান্ত ৰূপে আগতা পাছ শান্ত ৰূপে কাম নিদান্ত সৰে তিলা মুণ্ড তাৰ তাৰ বস্তাৰ পেলাইয়া ভাৰ মহাভয়ে কবে দিল গোপগণে পিপাক ৰিঙ জুত পৰৈ হাক ৰাম কৃষ্ণ ৰঙ ভৈলা বৰ ভালবাসি বস্তয়া দুয়ো ভাই পাছে দুবালক দিগন্ত পেলাই
একাকাৰে কৰিলা প্ৰণাম ৰংগে ৰাম কৃষ্ণ পকতাই তাহাত পৰম তুষ্ট ৰাম কৃষ্ণ ভৈলাতি মাতিয়া দিলন্ত ইষ্টবৰ দিলা শ্ৰী পচৰ্য কৌখাৰৈ পমুকুতি বুলি তাক আশ্বাসয় উত্তৰ ভকতিৰ নদী পাত্ৰ পিন্ধাইলে বস্ত্ৰ মাত্ৰ আকো মহিষ দিলন্ত ভকত বচল দেৱ যিটো নিতে পুৰৈ সেৱ তাৰণা দিবে কোনগতি কৃষ্ণ কৰে কয় পুনা সভা পদ কয় হেলাহে নজানি অধিৰখনি ককাই প্ৰাণ কোন দিন যায় সতৰে চিন্তি চক্ৰ পানী জ্ঞানত কৰ্ম তইটো অনেক প্ৰয়াস নানা বিধি ভয় ভকতিত সমস্ত পাপকে জাৰৈ ভকতি অল্পকাৰৈ ভাগৱত হাতত বিধি কৃষ্ণৰ দুই খানি পাৱে ভয়া মন স্নেহ ভাৱে যিও যিটো মাত্ৰ চিন্তু একবাৰ তাৰ দুখ ভৈল ঠাই যমদূত যমৰাই স্বপ্ন তোনে দেখৈ ই দুৱাৰ কহু খান বন ৰাম নাম কটাকনি যদি কুলৈ কেনেকে নিজান কান্তোহে মহাপুণ্য চয় বিলৈ হৰে নাম বিনা আন ধৰ্ম নাহি জানা চিন্তাহিত তেতিয়া নামত কৰি উৰতি পাপ অধুৱতী ডাকি হবে ভোলা ৰাম